Good morning. क्या बेटा? फूल. क्या फूल? वाली फूल. है वाली फूल. हाथ खोल लेता. एक और है. आमी कोड़ा हिलो बेटा. ना गोट. पौड़ी बेखटे सब घोड़ों भागी थी किले. अलग बागान बागान बागान. ना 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 ना. इधर बुका है ऐसे. इजनी आ रही. Hello. আচ্ছা আচ্ছা আই গেছে না আমি ঘরলে হিলো আৰু বহুত দিনৰ মুৰত ঘৰৰ পৰা সকুতক ফুলি আছে যে ল স্কুল বন্ধ বুলি দেৰিকে উঠিলো হেপি দিৱালী দিৱালী এটা সাকি বন্তি জ্বলালো সাকি আৰু বন্তি একে বৰ সাকি জ্বলালো সাকি জ্বলাই এফালে খুড়াহঁতৰ ঘৰ জ্বলালে আৰু আমাৰ আৰু এফালে বহুত দূৰ দূৰে জ্বলাইছে এফালে দেৰি ধৰিব নোৱাৰে আমাৰ বেটীয়ে পূৰা এইয়া লাইট লগাইছে দাদাহঁতে আকৌ লাইট লগাই আছে পূৰা এনজয় কৰিছে সিহঁতি জ্বলাই আছে ৰবা আকৌ আহিবা জ্বলাই লওক আহিবা আগটো দিয়া মাজত জ্বলাইছে তাই হেপ্পী দিৱালী কোৱা আহি ভাল লাগিছে প্ৰণামীয়ে ফটকা ফুটাইছে দেই হাততে জলকীয়া ফটকা দলিয়া এই ফটক কৰিলে যে মমবেদাল ওচৰত লৈ লৈ আকৌ জ্বলাই নিবা চাই নি চাকিগছ নুমাই গ'ল নি মমদালে জ্বলাই দিয়াগে